পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ইবিকেশ্যনলৈ। আজি মই উপস্থিত আছোঁ ঐতিহ্যমণ্ডিত শিৱসাগৰ তলাতল ঘৰত। আজি আপোনালোকক মই তলাতল ঘৰলৈ লৈ যাম আৰু ইয়াৰ দৃশ্যৱলী দেখুৱাবলৈ চেষ্টা কৰিম। এয়া তলাতল ঘৰলৈ আমি সোমাইছোঁ। তলাতল ঘৰ সোমোৱাৰ আগত আপোনালোকে টিকট সংগ্ৰহ কৰিব লাগিব। কৰোণা মহামাৰীৰ কাৰণে বৰ্তমান সময়ত টিকেটৰ অনলাইন ছিষ্টেম হৈ আছে। আমি আহি ইয়াত অনলাইন কৰিবলগীয়া হ'ল, কাৰণ কেচ পইচা দিলে টিকেটটো আপোনালোকে নাপাব। তাৰ কাৰণে ইয়াত ৱেবছাইট আছে, ৱেবছাইটত গৈ আপোনালোকে এটিএম কাৰ্ডৰ জৰিয়তে টিকট সংগ্ৰহ কৰি ইয়াত প্ৰৱেশ কৰিব পাৰিব। গতিকে যিসকল আহিম বুলি ভাবি আছে তেওঁলোকে এটিএম কাৰ্ড লৈ আহিব লগত। এয়া হৈছে শিৱসাগৰ ঐতিহ্যমণ্ডিত আহোম যুগীয়া আহোমৰ দিনৰ তলাতল ঘৰ। এই আমি সোমাই আহিছোঁ। 1751ৰ পৰা 1769 এই সময়ছোৱাত স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই এই তলাতল ঘৰটোৰ নিৰ্মাণ কৰাইছিল। আৰু প্ৰচলিত যি আমি শুনামতে এই তলাতল ঘৰৰ ভিতৰত তলে তলে সুৰংগ আছিল বুলি জানো, কোৱা শুনিছোঁ। আৰু ইয়াৰ তলতো এটা ঘৰ আছিলে, আৰু সেইকাৰণে এই তলাতল ঘৰক কাৰেংঘৰ বুলিও ইয়াত কোৱা হয়। মাটিৰ ওপৰ অংশটো কাৰেংঘৰ বুলি কয় আৰু ঠিক মাটিৰ তলৰ অংশটো তলাতল ঘৰ বুলি কয়। আৰু ইয়াত চাই যাওক ভিডিঅ'টো। এয়া আজি মোৰ লগত আৰু ছজন বন্ধু আহিছে, আমি সকলো আহিছোঁ আজি শিৱসাগৰ তলাতল ঘৰ চাবলৈ। ইয়াৰ সোমাই আহিছোঁ খটখটিৰ ওপৰলৈ। চাওক কিমান ধুনীয়া, সঁচাকৈ গৌৰৱ কৰোঁ আমি। চাওক সুন্দৰ, এয়া হৈছে তলাতল ঘৰ। কিমান বহল এটা পৰিসৰ চাওক। আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু এনে যদি ভিডিঅ'সমূহ ভাল লাগে তেতিয়া শ্বেয়াৰ কৰি দিব। আৰু ছাবস্ক্ৰাইবাৰ যথেষ্ট কম হৈ আছে চেনেলটোত, গতিকে শ্বেয়াৰ কৰি পেলাই আনক দিব যাতে ছাবস্ক্ৰাইবাৰ বৃদ্ধি হয় আৰু তেতিয়া নতুন নতুন ঠাইবিলাক আপোনালোকক দেখুৱাব পাৰিম। গতিকে শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। এয়া দেখা পাইছে তলাতল ঘৰ। এতিয়া আমি তলাতল ঘৰলৈ সোমাই যাম। ইয়াতে নিশ্চয় আগতে ইয়াত কোৱা শুনামতে যি ছাদ দেখা পাইছে ইয়াত খেৰী ঘৰ আছিল বুলি কোৱা শুনিছিলোঁ। ইয়াৰ ওপৰত ঘৰ আছিল আৰু ইয়াতে ৰজাৰ দিনত যি মিটিং হওক তেনেকুৱা মেল হওক সেইখিনি বহিছিল। আৰু এইটো নিশ্চয় দেখা পাইছোঁ, এইটো মন্দিৰ নিচিনা হয়। এইটো কিবা তেতিয়া দিনত মন্দিৰ আছিলে চাগে কিবা ইয়াতে। এয়া দেখা পাইছে। আৰু এটা কথা কওঁ, এই যি ইটাৰ গাঁথনি তেতিয়া দিনত আহোমৰ দিনত ইয়াত চিমেণ্ট ব্যৱহাৰ কৰা হোৱা নাছিলে, ইয়াত ব্যৱহাৰ কৰা হৈছিল মাটিত মাটিমাহ আৰু হাঁহৰ ডিম, বৰা চাউল আৰু শামুকৰ খোলা এইবিলাক দেখা পাইছে। ইয়াত দেখিছে নিশ্চয় সেইসমূহৰ জৰিয়তে এয়া দেখিছে নিশ্চয় তেনেদৰে এইখিনি ইটা গাঁথনি মাৰিছিল। এয়া সোমাই আহিছোঁ তলাতল ঘৰৰ ভিতৰলৈ। এইটোতে চাই যাওক আপোনালোকে, কমেণ্ট এটা দিব সকলোৱে দেই। ইয়াত দেখা পাইছে ইয়াত সুৰংগ আছিলে, কোৱা শুনামতে দিখৌ নদীত ওলাইগৈ বুলি কোৱা শুনিছিলোঁ এই সুৰংগটো। কিন্তু বৰ্তমান সময়ত সেই সুৰংগ বন্ধ কৰি দিয়া হৈছে।
বর্তমান আমি উপস্থিত আছো ঐতিহ্যমণ্ডিত শিবসাগরের তলাতল ঘর। এটা আমি তলাতল ঘর লগৰ বন্ধুসকলৰ সৈতে চাই চাই আছো।
এতিয়া আমি তলাতল ঘৰৰ পৰা ওলাই যাম আৰু এয়া দেখিছে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ যিমানখিনি পাৰোঁ তলাতল ঘৰ দেখিলে এতিয়া আমি যাব লৈছোঁ ইয়াৰ পিছতে আমি ৰংঘৰ যাম মোৰ চেনেলত ইতিমধ্যে শিৱদৌলৰ এটা ভিডিঅ' দিছোঁ পাইছে সকলোৱে চাগে নিশ্চয় চাইছে কেনে পাইছে মতামত দিছে সকলোকে ধন্যবাদ যিসকলে মতামত দিছে আজিৰ ভিডিঅ'টো চাব সকলোৱে আৰু কেনে পাইছে মতামত আগবঢ়াব ইয়াৰ পিছত ৰংঘৰ এটা ভিডিঅ' আহি আছে আৰু সকলোকে পুনৰবাৰ